Hi guys, আশা কৰো সকলোৰে ভালে আছে আজি আমি যাবলৈ ওলাইছো ডিব্ৰুগড় পলিটেকনিক ইনষ্টিটিউটখনলৈ এতিয়া আমি উপস্থিত হৈছো বকুলৰ ফ্লাইঅভাৰখনত এফালে ট্ৰেইন নেচনেল হাইৱে 37 এটো ঠিক আছে ভিডিওটো চাই থাকক আপোনালোকে বজাৰ বহে হৰু হুৰা অভাৰব্ৰিজখনৰ তলতে To National Highway 37, আপোনালোকে যদি ডিব্ৰুগড় ফালৰ পৰা আহে তো অভাৰব্ৰিজখন পাৰ হৈ লেফট সাইডে সোমাব লাগিব পলিটেকনিকখন যাবলৈ তো লেফট সাইডে সোমাব আপোনালোকে ডিব্ৰুগড় ফালৰ পৰা National Highway 37 ত আহিলে ফ্লাইঅভাৰখন পাৰ হৈ কিনে ফুলৰ ওচৰত লেফট সাইডে ৰাস্তাটো আপোনালোকে গেটখন দেখিব আৰচিএমৰ গেট এই ৰাস্তাটোতে সোমাব লাগিব এইটোৱে হেতু ৰাস্তা আকাত বাট ৰাইট সাইডে বাগানখন পাব ফাস্টটো পালো বৰখন দি আছে এইখন গেটখন ডিব্ৰুগড় পলিটেকনিকৰ কেম্পাছটো ভিতৰত বহুত ধুনীয়া আপোনালোকক দেখাম বাৰু ভিডিঅটো চাই থাকক এইখন পলিটেকনিক এতিয়াটো বন্ধ হৈ আছে তো সোমাব পাৰিম পালোহি ডিব্ৰুগড় পলিটেকনিকখন এখন পলিটেকনিক 1965 চনত স্থাপিত হৈছিল আৰু এখনত অকল তিনিটা ব্ৰাঞ্চ আছে মেকানিকেল ইলেক্ট্ৰিকেল আৰু চিভিল তিনিটা ডিপাৰ্টমেণ্ট যদি এখন পলিটেকনিক আপোনালোকে দূৰৰ পৰা অসমৰ ডিব্ৰুগড়ৰ বাহিৰৰ পৰা যদি কোনোবাই আহে ৰেল ষ্টেচনটো 6-7 কিলোমিটাৰমান হ'ব আৰু ডিব্ৰুগড় এয়াৰপৰ্টটো যোনটো মোহনবাৰীত আছে সেইটো আপোনালোকে আগৰ ভিডিঅ'টো দেখালোঁ এইটো 6 কিলোমিটাৰমান হ'ব এখন পলিটেকনিকৰ পৰা যদি আহে তো এইটো কথা মনত ৰাখিব মেগাজিন সম্ভৱ নামটো কিৰণ চাৰিওফালে চৰাই চিৰিকটিৰ মাত ধুনীয়া পৰিৱেশ ইয়াত একদম ডাঙৰ ফিল্ড এখন আছে এইবিলাক টিচাৰবিলাকৰ কোৱাটাৰ ডাঙৰ কেম্পাছ হয় ভিতৰত তাত বহুত ডাঙৰ ডাঙৰ গছ দুজোপামান আছে আগফালে সেইটো বয়েজ হোষ্টেল এইটো এইটো পানীৰ টেংকি হয় পলিটেকনিকখন দেখালোঁ আপোনালোকক যিমান পাৰোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰিব আৰু শ্বেয়াৰ কৰি দিব যদি ভাল পালে আৰু নতুনকৈ যদি কোনোবা মোৰ ভিডিঅ' চাইছে ছাবস্ক্ৰাইব কৰি দিব